Hey, hello guys, good morning everyone. So, kaise ho aap sab? Apnalo ko hokolo ke mor channel lo swagatam janaisu. Aro aji video to loman belek hobo karon bohot din amon ma ko video ta start korisu aji. Aro aji dekhwam je moi rati par khoni haloke ki koru. So guys, rati par 5:30 manot uthilu, uthi pelai sotar par tuition thake, so tuition golu, tuition goi ahi pelai aro etia ki kori asu sao. So guys, mane neke botolot pani bhorai asu aro pani bhorai pelai mane fridgeot bhorai thoi asu. So etu mor khodaiar kam, so etia rati pa fridgeot pani bhorai bolai thobo lage. So guys, bolo ke botolot pani bhorai pelai hoi gol, so etia fridgeot thoi. So guys, sabo pare neke pani bilagi ta bhorai bhorai thoi di asu. Tar pisot aro pani sani bhorua hoar pasot school ulabo jabo lagibo guys. So school joa to main school ulabo lagibo etia. So sai thakoka. সব পারে এখিনি কাগজপত্র মানে এখিনি আৰু সম্পত্তিখিনি সো এখিনি তা বেগত ভৰাই লব লাগিব ভৰাই লোৱাৰ পাছত কাপা ধুই কলেজ যাবলৈ কানে ৰেডি হ'ব লাগিব আচ্ছা এইটো হৈছে আমাৰ চিকু আমাৰ ঘৰৰ এটো ডগিটো এটো মোৰ বহুত ফেভৰেট ডগ হয় সো এনেকে আছে আৰু মোৰ লগত এটা ঐ তোমাৰ দাঁত কেটা দেখাই দিয়া ব্ৰাশ কৰিছানে নাই আজি So guys, এটো এটা আমাৰ ঘৰৰ মহাৰজা হেই ভকু ইয়াৰ নামটো হৈছে ভকু এন আমাৰ ভকুয়ে দুটা হাতে দিও হেনচেক দিব পাৰে ভকু হেই ইঠে দেখো হেলো ব্ৰাদৰ ইঠে দেখো আৰু ইয়াটা এফনে আহি পলাই পুৰা হেৰি কৰি আছে হি গাইজ এইজনী আমাৰ মহাৰাণী যিয়ে সদায় আমাৰ মোৰ স্কুটিখনতে বহি থাকে সদায় স্কুটিখনতে শুই থাকে আৰু এতিয়া তাক লাৰাৰ কাৰণে ইয়াৰ মানে অকণমান খং হৈ গৈছে তাক লাৰিছোঁ কাৰণে চ' চাব পাৰে আমাৰ ঘৰৰ এই তিনিটা মহাৰাজা আৰু মহাৰাজ বিশেষতো একো নাই এতিয়া 8টা বাজিব আৰু চ' সেইকাৰণে গা পা ধুই লওঁগৈ তাৰপিছত কলেজ যাব ওলাম তাৰপিছত চাই থাকিব কলেজত মোবাইল লৈ যোৱাটো এলাউ নহয় মানে সেইটোৰ কাৰণে মোবাইল নিয়া নহয় কলেজৰ পৰা আহি কি কি কৰোঁ চ' আজি গোটেই দিনটো চাব যে আজি মই কি কি কৰি পেলাই পাৰ হয় A few moments later. So guys, finally college ulai meli ready hoi golo aru eta college am college apra ahi he sabo je din to mitat ki ki hoise eta college am college apra ahi kon tin ta baje tar pisot so guys eta jao bye bye a few inches later college apra ahilu matro ke aru ahi dekhisu mane mae parcel eta order disile jehetu puja choli ase so parcel to mane unboxing korim etia sailok aru গাই হেতু পূজাৰ বজাৰ আৰু এইটো এতিয়া আনবক্সিং কৰা যাব সো গাইজ চাই থাকক আৰু এইটো কি হয় মানে আনবক্সিং কৰাৰ পিছত গম পাই যাব আৰু মায়ে অৰ্ডাৰ দিছে আৰু সো গাইজ এতিয়া আনবক্সিং কৰিম তো চাই গাইজ চাব পাৰে আৰু এয়া কাপোৰ কানি অৰ্ডাৰ দিছিলে আৰু এয়া এখন মাৰ চাদৰ মেখেলা সো সেইকাৰণে কেনেকুৱা লাগিছে আৰু এতিয়া আহি পালোঁ যিহেতু ভাত চাত খাওঁ ভাত চাত খাই বৈ চাব পাৰে এতিয়া মানে পাৰ্লাৰ আহিছিলোঁ পাৰ্লাৰৰ পৰা মানে এইটো ফালে আমি আৰমা নামৰ এখন ৰেষ্টুৰেণ্ট আছে তাত মানে আমি খাবলৈ আহিছোঁ চ' গাইজ চাব পাৰে এয়া এতিয়া মানে আমাৰ গাইজসকল আছে আৰু ইয়াতে পাৰ্লাৰৰ লগৰখিনি তো চাওক গাইজ এয়া গাইজ আমি আহিছোঁ খাবলৈ কাৰণে পুৰা ইয়াতে এয়া পুৰা গৰম গৰম পুৰা গৰম গৰম পকৰা আৰু এইফালে চাহ চ' চাওক আহিছোঁ আৰু আছে আমাৰ গৰম গৰম পকৰা আহি গৈছে খাবলৈ কাৰণে এতিয়া চাব পাৰে আৰু এখন আৰমা আমাৰ ঘোঁৰামাৰিত আছে আমাৰ এখন ঘোঁৰামাৰিত আছে আৰু ইয়াত টেষ্টি টেষ্টি মানে একদম পায় আৰু ইয়াতে চাহ বোলে বহুত টেষ্টি পায় চ' আজি আহিছোঁ আৰু খাবলৈ কাৰণে তো চাওক আৰু গাইজ আমাৰ খাই বৈ এতিয়া খতম আৰু এতিয়া আমি যাব লাগে ঘৰ ঘৰ নহয় মানে এতিয়া আমি যাম পাৰ্লাৰ চিধা ইয়াৰ পৰা তাৰপিছতহে আমি যাম ঘৰ চ' এইখনে হয় একদম আৰমা আৰমা ইয়াতে মানে বহুত ফেমাছ আৰু আমাৰ এইকণৰ এৰিয়া যিহেতু হাইৱেৰ ওচৰত আছে আৰু সেইকাৰণে চাই লওক গাইজ এতিয়া আমি গৈ আছোঁ আৰু ঘৰ ইটো ফালে বোলে ভিতৰত ভাত চাত পায় আৰু সেইখনত পায় চাহ আৰু গাইজ ডাঙৰ কথা এটা কি জানো আমি এইখন মানে আমি এইকেইখনে লৈ আহিছিলোঁ আমাৰ চিটি বাইকখন আমাৰ মানে মৰমৰ স্কুটিকেইখন আৰু চ' এনেকৈ আহিছিলোঁ তাৰপিছত এতিয়া গৈ থাকিলে আৰু দেখি থাকিব আৰু গাইজ আমি এতিয়া গৈ আছোঁ ঘৰ খাই বৈ আৰু এয়া এইখনে হয় আৰমা চ' এইখনে আমি এতিয়া গৈ আছোঁ ঘৰ অঁ দিলে চ' এতিয়া আমি ঘৰ যাই লওঁ ঘৰ নহয় মানে এতিয়া পাৰ্লাৰ যাম পাৰ্লাৰ যোৱাৰ পাছতহে ঘৰ যাম এইফালে এতিয়া আমি যিহেতু চাইকেলত আহিছিলোঁ চ' চাইকেলতে যাব লাগিব আৰু এইকাৰণে গৈ আছোঁ আৰু এতিয়া
বলা বলা মইনা